নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মই মায়ে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেল যোৰহাটৰ বোৱাৰী জেমাৰ ব্লগলৈ আৰু আশা কৰোঁ আপোনালোক ভালে আছে কেইবাদিনো ব্লগ দিয়াই নাই আজি সেইকাৰণে অকণমান সৰু ব্লগ এটা লৈ আহিছোঁ আৰু এতিয়া মই বিয়ালৈ ওলাইছোঁ গতিকে বিয়াৰ ভিডিঅ'টো অকণমান কইনাজনীকে আপোনালোকক দেখাম বৰ বিশেষ একো নেদেখাওঁ তাৰপাছতে এটা বাৰ্থডেও খাবলৈ যাম গতিকে এই ব্লগটো অকণমানকৈ কৰি পেলাই আপোনালোকক দেখাব বিচাৰিছোঁ যিহেতু স্মৃতি হিচাপে থাকক কইনাজনীও অকণমান দেখাম আৰু মইনো কেনেকৈ ওলাইছোঁ মই য'ত খুব ধুনীয়াকৈ নিজে বনোৱা কাপোৰ পিন্ধি লৈছোঁ গতিকে সেই কাপোৰযোৰ আপোনালোকক মই দেখাওঁ বলকচোন মোৰ ভিডিঅ'টোৰ মাজলৈ গৈ থাকোঁ কোনো স্কিপ নকৰিব শেষলৈকে চাই যাব আৰু কোন কোন যাব তাকো অকল মই আপোনালোকক দেখাম বেক কেমেৰাই কৰিম দেই ফ্ৰণ্ট কেমেৰাই কৰিবই নেদেখাওঁ আৰু বলক তেতিয়াহ'লে মোৰ লগে লগে এই কাপোৰযোৰ মই কেনেকৈ কৰিছিলোঁ মানে ভিডিঅ'টো এতিয়া দেখাব নোৱাৰিম কেনেকৈ কৰিছিলোঁ আগতে ক্ৰছ চিলাই দেখাইছোৱেই কিন্তু তথাপিতো এই বস্তুটো দেখিছেনে বাৰু আপোনালোকে কিমান সুন্দৰ এটা ডিজাইন ক্ৰছ চিলাই আৰু মই একদম পুৰা ধুনীয়া মিহি মানে যিটো দলি গুলি সেই দলি গুলি কৰিছোঁ আৰু এই ভিডিঅ'টো মই আগতে দিছোঁ এই কাপোৰযোৰ কিন্তু আজি মই পিন্ধি দেখাইছোঁ আপোনালোকক বলক ভিডিঅ'টোৰ মাজলৈ গৈ থাকোঁ আপোনালোকে চাব পাৰিব যিহেতু পিন্ধি পেলাই এতিয়া বিয়ালৈ গৈ আছোঁ সেইকাৰণে আপোনালোকক মই দেখুৱাব বিচাৰিছোঁ কাপোৰযোৰ আৰু ডিজাইনটো আপোনালোকে দেখিবই মই পিন্ধিলে সম্পূৰ্ণ ব'লক তেতিয়াহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ এই কাপোৰযোৰৰ মেটেৰিয়েলছো হৈছে মানে এই হোৱাইট কালাৰটো কাঞ্চীপুৰম হয় আৰু ব্লেকটো কাঞ্চীপুৰম মেখেলাখনৰ আৰু চাদৰখনৰ ওপৰত নেট আছিলে আৰু কৰা দিন হ'ল কাপোৰযোৰ মোৰ আগৰ ভিডিঅ'ত আৰু আগৰ ফটো কেতিয়াবা দেখিছে চাগে আপোনালোকে কাপোৰযোৰ দিন হ'ল বাৰু দেই কিন্তু যথেষ্ট মৰমত ৰাখিছোঁ আৰু যিহেতু এনেকুৱা ডিজাইন সদায় নাথাকে ডিজাইনটো কৰি থৈছিলোঁ বাবে আৰু মই এতিয়া পিছত বেলেগে বনায়ো পেলাব পাৰিম কিন্তু এতিয়া আকৌ এবাৰ দেখুৱাইছোঁ পিন্ধি পেলাই যিহেতু আপোনালোকক দেখুৱাব পৰা নাছিলোঁ সেইবাবে আজি মই পিন্ধি দেখাইছোঁ এই কাপোৰযোৰ আৰু এয়া নেটটো এই নেটটো পুৰণাই হ'ল আগৰ ডিজাইন তথাপিতো ফেঞ্চি ডিজাইনত বনাইছিলোঁ আৰু এতিয়া আজি মই বিয়ালৈ ওলাইছোঁ বাবে এটা ধুনীয়া গহনা মুকুতাৰ পিয়'ৰ মুকুতা হয় মুকুতাৰ গহনা পিন্ধি লৈ ওলাইছোঁ এনেও কোৱা যায় ন অ'ল্ড ইজ গ'ল্ড গতিকে পুৰণা বস্তুটোৰ ম'হটো বেছি হয় আৰু তাতকৈ বেছি ম'হ হয় যেতিয়া নিজে কৰি লোৱা বস্তুটো সম্পূৰ্ণ হয় সেই নিজে কৰি লোৱা কাপোৰযোৰৰ ডিজাইনটো সদায় নতুনত্বই হৈ থাকে আৰু মই অলপমান পিছত মডিফাই কৰিম আৰু ডিজাইনটো নিজে বনাম আকৌ নতুনকৈ যিহেতু সেই কৰি থোৱা ফুলখিনি সেইখিনি বেলেগত আকৌ লগাই পেলাব লাগিব আৰু দুটা মই ৰিলচ বনালোঁ আপোনালোকৰ আগতো দেখালোঁ যিহেতু বিয়ালৈ ওলাইছোঁ আৰু এই কাপোৰ যত মই বনোৱা নাছিলো সেইবাবে বনাইছো মইও এনেকে গহনা এটা পিন্ধিছো বলাইতে গৈ থাকো আৰু যাব মানুহ সেইকাৰণে ৰখি আছো আৰু এতিয়া বিয়া ঘৰ পাই গ'লো এতিয়া বিশেষ দূৰ নহয় আমাৰ ঘৰৰ ওচৰতে সিটো চুবুৰীত গতিকে সকলোখিনি মিলি লৈ আমি বিয়ালৈ গ'লো আৰু বিয়াৰ পৰিৱেশটো অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰি নাহক আৰু আমাৰ লগত বিয়ালৈ আমাৰ ননদ আহিছে আমাৰ ন ব দুগৰাকী আহিছে মামনি ৰিমলি আৰু ৰাগ গোটেইখিনি একেলগে বিয়া লৈ আহিলো আৰু তাত বেছি সময় নাথাকো বাৰু এইজনী কইনা দেখিছেনে বাৰু কইনাজনী ইমান ধুনীয়া লাগিছে ধুনীয়াকৈ সজাই পৰাই উলিয়াইছে ভাল লাগিছে বহুত ধুনীয়া হৈছে মেকআপটো কাপোৰযোৰ কালাৰটো ধুনীয়া লাগিছে আৰু বিয়া ঘৰত আমি আজি খুব ধুনীয়া জলপান এটা খালোঁ দৈ আশীৰৰ সৈতে সদায় বেলেগ বেলেগ ধৰণে খাবলৈ মন যায় দৈৰ জলপান খালোঁ আৰু এইফালে ৰাগে বেলেগ এজনী ছোৱালীক ৰিমলি বুলি ভাবি কোঁচত উঠি ল'লেগৈ আৰু অকণমান তাকো নদুখুৱাই নোৱাৰিলোঁ তাই সিজে লগ ধৰিছেগৈ বেলেগ ছোৱালী তাৰপাছত আমি বেছি সময় নাথাকিলোঁ বিয়া ঘৰৰ পৰা ওলাই আহিলোঁ সন্ধিয়াই লাগিলে গতিকে বেছি সময় নাথাকোঁ আৰু আহি আছো আৰু সন্ধিয়া লগাৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে আকাশখন একদম নীলা দেখিছেনে মোৰ কেমেৰাত বন্দী কৰি ৰাখিলো অকণমান এই পৰিৱেশটো চাওকচোন কিমান ধুনীয়া গাঁৱৰ পৰিৱেশ সেউজীয়াৰ মাজতে আকাশখন নীলা কিবা এটা বেলেগ এটা ধুনীয়া ৰং ধুনীয়া মানে পৰিৱেশ আৰু আৰু এইফালে এয়া আমাৰ ন নদীৰ দৰা চিনো সি কেমেৰা উঠিবলৈ লাজ কৰিছে তথাপিতো মই আপোনাক দেখাই দিওঁ আপোনালোকক আৰু এয়া এতিয়া আমি বাৰ্থডে' পাই গ'লোহি বেছি দূৰত দূৰত নহয় বাৰ্থডে'টো সোমাই ল'লোঁ বাৰ্থডে' বয় এইটো অকণমান ই তিনিবছৰ হৈছে তাৰ আজি কমপ্লিট তিনিবছৰ তাততো অকণমান মই ভিডিঅ' কৰি ৰাখিলোঁ এইফালে বাৰ্থডে' বয় খুৰীয়েক খোৱাই তাক তাৰপাছত এইফালে আলহী বহি আছে অকণমান কৰিলোঁ আৰু ৰাগক লৈয়ো চবেই ব্যস্ত হৈছে মানে সি সৰু যে সি বৰকৈ অহাও নাই অকণমানি গাড়ী এখন পাই তাৰ বহুত চখ গাড়ীখন লৈ খেলিছে আৰু বাৰ্থডে বৈ গাড়ী এখন আচলতে কথাখিনি মই মিউট কৰি দিলোঁ কিয়নো খুব ধুনীয়াকৈ গান বাজি আছে গানটো আৰু শুনাবলৈ অকণমান জটিল হ'ব যিহেতু একদম হোম থিয়েটাৰত ফুল ভলিউম লাগি কপেট লাগি যাব সেইকাৰণে চাউলটো দিছোঁ চাউলটো কমাই দিছোঁ আৰু এতিয়া অকণমান আমি খাবলৈ বহিলোঁ বাৰ্থডে বৈ মাকেও আমাক দিছে সেইজনী মা খুঢ়ীয়ে আজি ভিডিঅ'টো নিশ্চয় ভাল পাইছে নতুনকৈ সকলে ছাবস্ক্ৰাইব কৰিব আৰু আগৰ পৰা চাই থাকক ধন্যবাদ জনাইছোঁ আজি ভিডিঅ'টো লাইক এটা কৰিব আজি ভিডিঅ'টোৰ পৰা মই বিদায় মাতিছোঁ ইমানতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকলৈ আহিম তেতিয়ালৈকে আপোনালোক সকলো সুস্থতা পাব ধন্যবাদ বন্ধুসকল